Hello everyone, I'm Deepshika Das. মই নিমান মোৰ নাম ৰিগাক্ষী ফুকন Hi, this is Soni. মোৰ নাম দেৱৰ্ষি মহন্ত আজি আকৌ এখন চেয়াৰত বহিছো মই আজি ইয়াত আহিছোঁ কিবা টেষ্ট চলিব বোলে ইয়াত সিহঁতে মোক আজি কি টেষ্ট কৰাই কৰোণাৰ টেষ্ট চলি আছে গম পাইছোঁ কিবা ৰিংটোন টেষ্ট আছে বুলি ringtone test or something like that. ৰেডি আৰু মই Let's have fun then. Okay, তোমাৰ first phone কি আছিল? ফাৰ্ষ্ট ফোন নকিয়া নকিয়া মোৰ আছিল 5200 Nokia? নকিয়া আই গেছ মোৰ ফাৰ্ষ্ট ফোন আছিলে Nokia 1100. So Nokia লগত বহুত memories আছে। অঁ নকিয়া ইজ এ ব্ৰেণ্ড তুমি মোক নহয়ে মানে এটা নহয় মানে আহিছে ক'ব পৰা নাই কিন্তু শুনিছোঁ এইটো চেমচাঙে This is VIVO. VIVO I worked in VIVO. শুনিছোঁ শুনাততো শুনিছোঁ Just give me a moment. I heard it somewhere. এইটো চেমচাং নেকি বাৰু অপো এনেই কৈ দিছোঁ ডেটছ মাই ব্ৰেণ্ড Redmi? MI? MI This is MI. Redmi. ফ্ৰেংকলি কৈছে একদমেই আইডিয়া নাই নো আইডিয়া মানে তল নাজানো এবাৰ প্লে কৰিলে হৈ যাব দুবাৰ মোক নালাগে শুনাই নাই মই এইটো This is Nokia. Oppo? Honor. This is iPhone which I cannot afford anyway. এইটো ডাঙৰ মানুহৰ ৰিংটন এইটো আইফোন iPhone. আইফোন এনেকা ringtone কোনে ৰাখে? বস্তুটো শুনা শুনা লাগিছে কিন্তু মনত পৰা নাই মোৰ। এইটো কিবা নতুন ব্ৰেণ্ডে হ'ব ক'ত শুনিছোঁ Oppo? Poco? শুনিছো but আবে কি আছিলে বে এইটো শুনিছা নে নাই? শুনিছোঁ ভিভো Oppo? This is ASUS. ASUS কি spell কৰে? ASUS কৰে নে ASUS কৰে? মই ASUS কৰো ভাই মই অসমীয়া খাতি অসমীয়া so I use ASUS. এমআই MI তো আগতে গ'ল নহয়। অ' মানে এটাই Realme to আছে, Oppo to আছে এইটো। তুমি genuinely চেমচাং I heard it somewhere. This is Samsung. অপো I think এইটো Oppo হ'ব। চেমচাং final? ফাইনেল আৰু আনফৰ্চুনেট নক'বা আৰু Unfortunately Oppo হয়। ইছ This is iPhone baby. iPhone. চেমচাং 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 নেকি বাৰু এইটো Locker yeah, final. আনফৰ্চুনেট Fortunately Samsung. য়েছ মই পাৰ্সোনালি হলে এনেকুৱা ringtone নাৰাখিলো হয়তেন পাঁচ পাঁচ Samsung? একো আইডিয়া নাই নো আইডিয়া আপোনাৰ ব্ৰেণ্ড নকিয়া Nokia. নকিয়া Nokia. This is totally awesome for me. ভাল লাগিলে এক্সপিৰিয়েঞ্চটো ভালে লাগিলে ভালে লাগিলে গেমটো মোৰ কাৰণে বহুত নতুন আছিলে ভাল লাগিলে অলপ জানিব পাৰিলোঁ যে ডিফল্ট ৰিংটনটো মনত ৰখাটো ইম্পৰ্টেণ্ট ভিউৱাৰ্ছ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে Subscribe লাইক কৰিব আৰু শ্বেয়াৰ কৰে And press the bell icon. and follow our channel in YouTube, Pragmatic by Prag. আৰু এটা টেষ্ট কৰি ল'লোঁ ক'ভিড টেষ্টটো কৰিব বাকী আছে এইটো কৰাম এইটো কৰি ল'লোঁ এইটো কাৰণে ভালেই লাগিলে